তই কিন্তু ডেঞ্জাৰ মানুহ দেই, মই কিবা অমিতাভ বচ্চনৰ বোৱাৰীক নে কি? অ দেউতা, অ দেউতা, মোৰ কাপোৰ কেতিয়া দিব? কেতিয়া কি কাপোৰ? অ, সিদিনাখনতে দি থৈ গৈছিলো লংপেনৰ কাপোৰটো। মনত পৰিছে? হয় নে নহয়? নয়া যদি কৈ দিব লাগে, মই বেলেগ উপায় কৰিম নহয়। বিশ্বাস কৰ পুষ্প, এইটো কথা দেখোন মোক যোৱা সপ্তাহতো কৈ আছিলে। মই কিমান ব্যস্ত, তহঁতে কি বুজিবি? মোৰ ঠাইত তহঁত হলে সুইচাইডেই কৰিলিহেঁতেন। টকাবোৰ ঘটিছেহে ঘটিছে, বিয়াখন হলে পাতি ল'ব পৰা নাই। দুবছৰমান ধৈৰ্য ধৰিলে মোৰ ছোৱালীজনীকে বিয়া পাতি ল'ব পাৰিব। ইমান ডেঞ্জাৰ কথা এটা কৈ দিব নালাগে নহয়। মই কিন্তু বৰ দুখ পাইছো দেই পুষ্প, পেণ্টটো নোপোৱাৰ কাৰণে হবলা মই দুখ পোৱা নাই। এইটো কম ফুকৰ কথা নহয় দে। টাউনৰ ল'ৰা এটা আহি তাৰ পুৰণি চিনাকি উমু বিচাৰি বিহু মেলাখনত ধনৰ টোপোলা যাচিলেহি। ল'ৰাটোৰ নামটো কি বুলি ক'লি? অজয়, অজয় বৰুৱা। তেওঁৰ ককাক এই অঞ্চলৰ এজন প্ৰতাপী মানুহ আছিল। দেউতা ক, তেওঁ আৰু এটা কথা ভাবিছে। কিবা? আমি যদি মত দিওঁ, অ, তেওঁ জানমণিক বিয়া পাতিব খুজিছে। কি, তই সঁচাই কৈছনে? পিছে জানমণিৰো মতৰ কথা এটা আছে। এই গুণুক গানকে শুনিবলৈ পাইছো তাই বোলে অনিল বোলা ল'ৰা এটাৰ লগত। বাদ দে তাইৰ কথা, আমি তাক সুখী হোৱাটোৱে বিচাৰিছো। এৰা, মাকো সৰুতেই ঢুকাম। মাক জীয়াই থকাহেঁতেন আজি এইবোৰ কথা মাকেই তাইৰ লগত পাতিলেহেঁতেন। এতিয়া তাইৰ কাণত তয়ে কথাটো পেলাই চাবিছ। অ দাদা, তোৰ বন্ধুটোৱে কিবা বেয়া পাই গ'ল নে কিয়? হঠাৎ মোৰ বন্ধুৰ কথা কিয় সুধিলি? এই নহয় অ, বৰ লৰালৰিকে চাহ কাপ বনাই দিলো নহয়। এ ৰ ৰ, চাহটো সৰু কথা, আচল কথা ল'ৰাটো। ঐ, কেনেকুৱা লাগিছে? খুব ভাল ল'ৰা হ'ব, পইচাও বহুত। এতিয়ালৈকে বিয়া বাৰু কৰোৱা নাই, তাক ছোৱালী এজনী চাই দিব পৰা হ'লে। ঐ, এটা কাম কৰিব পাৰ, হা? এই মোৰ বান্ধৱী অদিতিকে দেখাই দে নহ'লে। অদিতি? অ, মা কচম, মই তোৰ কথাহে ভাবিছিলো। যে তই আকৌ বুকেই হৈ আছ নহয়। হয় দে, বৰ ভাল চান্স এটা হেৰুৱালো। জানমণি, তই বাৰু অনিলৰ বিষয়ে কিমানখিনি জান? কিমানখিনি জানো মানে? মানে তাৰ স্বভাৱ, চৰিত্ৰ, আচৰণ, এইবোৰ বিষয়ে কি জানো? নিজৰ কৰিব খোজা ল'ৰাটোৰ ভাল বেয়াখিনি আৰু নোচোৱাকে থাকিমনে? মা কচোন, মোৰ কিন্তু সন্দেহ আছে। কিহৰ ওপৰত? তাৰ স্বভাৱ চৰিত্ৰৰ ওপৰত। জানমণি, বাৰু মদ খাই নেকি? ঠিক কেতিয়াবা তেনেকুৱা এটা মদৰ গোন্ধ তাৰ মুখৰ পৰা ওলোৱা যেন লাগে। নহয় নহয়, এইটো তোৰ ভ্ৰম। আচলতে তহঁতি কোনো অনিলাক ভালকৈ নাজানো। একো নাই, একো নাই, আজিকালি মদ খোৱাটোনো কি ডাঙৰ কথা? একো নাই, একো নাই, তোক এৰিজনীবা সি কোনোবা বেলেগ ছোৱালীৰ লগত প্ৰেমত পৰিলে, অ, সেইটোনো কি ডাঙৰ কথা? একো নাই, একো নাই।
এদিন এখন বিহু মেলাত তোমার হাঁহি ভরা চকুহাল দেখি মই মোৰ লক্ষ্য স্থির করে লৈছিলো। এই হাঁহি থকা চকুহালৰ গৰাকীজনী হব লাগিব মোৰ, কেৱল মোৰ। এতিয়া মোৰ এটা চাহ কাপ খাই এতিয়া নালাগে নেকি? নাই নাই, সেইটো কেনেকে? ঐ খবর কি জানমোহনি, ঐ আছে গৈ কত, ঐ বুকুর ধপ ধপনি বাড়ে মোর জোর। বনে কুলির মাথে বিহুটি আনে, জানি তোমার কথা সকলু বেরি বেরি খুদে। বতাহে বনে কুলির মাথে বিহুটি আনে, জানি তোমার কথা সকলু বেরি বেরি খুদে। তুমি না জানিলেও নয় নকলেও, তুমি না জানিলেও নয় নকলেও, ম তোমার তুমি মো সকলোয়ে জানে, সকলোয়ে জানে, সকলোয়ে জানে। তোর ইয়াত কিমান সময় লাগিব? নহয় বেছি সময়। আচ্ছা ঠিক আছে, মই সেই আগত রয়ে আছো, তোর হলে সেই চাহ দোকানখন দেখিছ তালে আহিবি। শ্যাম দা, আপনার লগত জানমনি দেখিছিল, কত কুমার দা আছে, তুমি কোন ফালে আহিছিলা? অলপ বজার করে ল, তাই লগ পাওয়া হলে একেলগে ঘরলে যাব পাইলে। এই কে ঘরলে যাব না, বলা কিবা তা খাইলো। বল শ্যাম। কি হল শ্যাম, মোক মাতিব দিছিলা বোলে? মই কত মাতিছো, জানমনি হে মাতিছে। কত আছে তাই? কি হল অনিল দা, হেরাল বলি ভয় খাইছা নাকি? আহিব বলা, আগতে কিবা তা খাইলো।